ইয়ার পাছত আমি নিউজ এংকর কিতানলৈ আগবাঢ়িছো। নিউজ এংকর কিতানত নিউজ লাইভৰ মঞ্জুশ্রী কলিতাই এই বর্ষৰ বঁটা লাভ কৰিছে। আমি তেখেতক মঞ্চলৈ আগবাঢ়ি আহিবলৈ অনুরোধ জনাইছো। ইয়াৰ পাছত আমি আমন্ত্ৰণ জনাম ডিফুৰ নিউজ ডেইলী কাৰ্বি আংলং নিউজ ডেইলীৰ সংবাদকৰ্মী ৰাণ ৰম্পি, তেখেতক মঞ্চলৈ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছে। আৰু জ্যেষ্ঠ সাংবাদিক পৰম প্ৰকাশ গগৈক বঁটা আগবঢ়াইছে শ্ৰদ্ধাৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই। ইয়াৰ পাছত স্পৰ্টছ জাৰ্ণেলিজিম শিতানলৈ আমি আগবাঢ়িম। এই বৰ্ষৰ বঁটা আমি আগবঢ়াইছো জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক আমাৰ আটাৰে শ্ৰদ্ধাৰ সুবোধ মল্ল বৰুৱা ডাঙৰীয়ালৈ।